Hello students, আজি আমি ডিসকাস কৰিবলৈ গৈ আছো ক্লাস 9 ৰ ইংৰাজীৰ প্ৰথমটো চেপ্টাৰ The Fun They Had. Before you read যদি তোমালোকে সোৱা ইয়াত লিখা আছে যে এই চেপ্টাৰটো টোটালি ফিউচাৰৰ ওপৰত বেস কৰি লিখা হৈছে। গতিকে দেৰি নকৰি আমি পাঠৰ ভিতৰলৈ আগবাঢ়ো। পাঠটিত আগবাঢ়ো। Margie even wrote about it that night in her diary. On the page headed 17 May 2157, she wrote, "Today Tommy found a real book." ইয়াৰ অৰ্থটো হৈছে মাৰ্জিয়ে হেদিনাখন ৰাতি তাইৰ ডায়েৰীৰ 17 মে 2157 চনৰ যিটো পৃষ্ঠা তাত লিখিছিল যে আজি টমিয়ে এটা সঁচা কিতাপ পাইছে। It was a very old book. Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper. এইখন এখন অতি পুৰণা কিতাপ আছিলে। মাৰ্জিৰ ককা দেউতাই এবাৰ কৈছিল যে তাইৰ ককা দেউতা যেতিয়া সৰু হৈ আছিল, সৰু ল'ৰা আছিল, তেওঁৰ ককা দেউতাই কৈছিল যে এটা সময়ত সকলো সাধু কথা পেপাৰত অৰ্থাৎ কাগজত ছপা হিচাপে প্ৰকাশ হৈছিল। They turned the pages, which were yellow and crinkly, and it was awfully funny to read words that stood still instead of moving the way they had supposed to on a screen, you know. সিহঁতে কি কৰিছিলে কিতাপখনৰ পেজবোৰ উলটাইছিলে আৰু সেইবোৰ কি আছিলে যেহেতু পুৰণা কিতাপ গতিকে সেইবোৰ হালধীয়া বৰ্ণৰ হৈ গৈছিলে আৰু বিভিন্ন ধৰণৰ তাত মানে ফোল্ডিং লাইনছ বিলাক আছিলে আৰু আটাইতকৈ মানে হাঁহি উঠা কথাটো আছিল যে কিতাপখনৰ যিবোৰ শব্দ সেইবোৰ লৰচৰ বা মুভ কৰি থকা নাছিলে, সেইবোৰ স্থিৰ আছিলে। যেনেকুৱা মানে আমি কম্পিউটাৰৰ স্ক্ৰিনত বা টিভিৰ স্ক্ৰিনত যেহেতু শব্দবোৰ মুভ কৰি থকা দেখো, কিতাপখনতো তেনেকুৱা নহয়। গতিকে কিতাপখনৰ শব্দবোৰ স্থিৰ হৈ আছিলে। And then when they turned back to the page before, it had the same words on it that it had when they read it the first time. আৰু আটাইতকৈ আচৰিত কথাটো হ'ল যেতিয়া সিহঁতে আগতে পঢ়ি অহা পেজখন যেতিয়া উলটাইছিলে তেতিয়াও দেখিছিলে যে সেই আগৰ শব্দখিনি একেই আছে, প্ৰথমবাৰ পঢ়াৰ দৰে একেই আছে। Gee, said Tommy, what a waste. When you were through with the book, you just throw it away, I guess. মাৰ্জিক উদ্দেশ্যি টমিয়ে কৈছে যে কি যে এটা অলাগতিয়াল পঢ়ি আছা আৰু মই ভাবোঁ যে তুমি যেতিয়া কিতাপখন পঢ়া হৈ যাব তেতিয়া ইয়াক দলিয়াই পেলাবা। Our television screen must have had a million books on it and it's good for plenty more. I won't throw it away. টমিয়ে কৈছে যে আমাৰ টেলিভিজন স্ক্ৰীনত হেজাৰ কিতাপ আছে আৰু মই ভাবোঁ যে সেইবোৰেই ভাল হয়, মইতো ইয়াক দলিয়াই নেপেলাওঁ। Same with mine, said Margie. She was 11 and had not seen as many telebooks as Tommy had. He was 13. মোৰ হয়তো একেই, মাৰ্জিয়ে কৈছিলে। আৰু তাই যিহেতু 11 বছৰীয়া আছিলে আৰু টমি 13 অৰ্থাৎ 13 বছৰীয়া আছিলে, গতিকে টমিৰ যিমান টেলিবুকছ আছে তাইৰ নাছিলে, মাৰ্জিৰ নাছিলে। টেলিবুকছ মানে হৈছে ডিসপ্লেড বুকছ, মানে যিবোৰ আমি কম্পিউটাৰৰ স্ক্ৰীনত বা টিভিৰ স্ক্ৰীনত পঢ়িবলৈ পাৰোঁ। She said, "Where did you find it?" "In my house," he pointed without looking because he was busy reading in the attic. মাৰ্জিয়ে সুধিছিলে তুমি এইখন ক'ত পালা? আৰু তেতিয়া যিহেতু কিতাপ পঢ়িয়ে আছিলে গতিকে কিতাপ পঢ়ি থকাৰ পৰা মই নুতলাকৈয়ে কৈছিলে যে আমাৰ ঘৰতেই মুধচৰ ওপৰত ষ্ট'ৰ ৰুমৰ তাতে পাইছোঁ কিতাপখন। What's it about? মাৰ্জিয়ে সুধিলে কিতাপখন কিহৰ ওপৰত অৰ্থাৎ কিহৰ বিষয়ে লিখা আছে তাত? স্কুল, টমিয়ে উত্তৰ দিলে যে স্কুলৰ বিষয়ে। মাৰ্জিয়ে মানে এটা ডিছৰেছপেক্টফুল ৱেত সুধিলে তাক যে স্কুল নে হোৱাটছ দেয়াৰ টু ৰাইট এবাউট স্কুল? আই হেট স্কুল, অৰ্থাৎ স্কুলৰ বিষয়ে লিখিবলগীয়ানো তাত কি আছে, মই স্কুল বহুত বেয়া পাওঁ। Margie always hated school, but now she hated it more than ever. The mechanical teacher had been giving her tests in geography, and she had been doing worse and worse until her mother had shaken her head sorrowfully and sent for the country inspector. Margie সদায় স্কুল বেয়াই পাইছিলে, কিন্তু
কিন্তু এতিয়া আগতকৈ বেছি বেয়া পায় কাৰণ তাইৰ যিটো মেকানিকেলৰ টিচাৰ হয় তেওঁ জিঅ'গ্ৰাফিৰ ওপৰত টেষ্টৰ ওপৰত আৰু যেতিয়ালৈকে মাৰ্জিৰ মাকে অতি চিন্তিত হৈ বিষয়টোত কাণ্ট্ৰি ইন্সপেক্টৰৰ ওচৰলৈকে লৈ যোৱা নাছিল তেতিয়ালৈকে মাৰ্জিয়ে সেই পেপাৰখনত সদায় বেয়াতকৈও বেয়া ৰিজাল্টেই কৰি আহিছিলে He was a round little man with a red face and a whole box of tools with dials and wires. ইয়াত হি অৰ্থাৎ কাণ্ট্ৰি ইন্সপেক্টৰৰ কথা কোৱা হৈছে কাণ্ট্ৰি ইন্সপেক্টৰজন এজন গোলাকৃতিৰ চুটি চাপৰ মানুহ আছিলে আৰু তেওঁৰ মুখমণ্ডল আছিলে ৰঙা আৰু তেওঁৰ হাতত এটা বাকচ আছিলে যিটো বিভিন্ন ধৰণৰ যন্ত্ৰপাতি তাঁৰ ইত্যাদিৰে ভৰা আছিলে He smiled at Margie and gave her an apple. তেওঁ মাৰ্জিৰ ফালে চাই হাঁহিছিল আৰু তাইক এটা আপেল খাবলৈ দিছিলে Then took the teacher apart. আৰু তেতিয়া তাইৰ স্ক্ৰীনৰ পৰা তোমালোকে মনত ৰাখিবা এইখিনিতে যে আমি ফিউচাৰৰ ওপৰত বেছড এটা চেপ্টাৰ পঢ়ি আছোঁ গতিকে সেই ফিউচাৰত গোটেইখিনি বস্তু কম্পিউটাৰাইজড হয় আৰু স্ক্ৰীনতে তেওঁলোকে লিখা পঢ়া কৰে স্কুলত তেওঁলোকে নাযায় গতিকে ইয়াত সেনেকুৱা এটা ব্যৱস্থাৰ বিষয়ে পঢ়াই থকা হৈছে গতিকে তোমালোকে অকণমান বুজিবলৈ চেষ্টা কৰিবা Then took the teacher apart আৰু স্ক্ৰীনৰ পৰা সেই টিচাৰজনক আঁতৰাই দিয়া হৈছিলে Margie had hoped he would not know how to put it together again Margie আশা কৰিছিলে যে সেই টিচাৰজনক আকৌ তাত ভৰাব নোৱাৰিব কাণ্ট্ৰি ইন্সপেক্টৰজনে But he knew how all right and after an hour or so there was it There স্ক্ৰীনখন it was য'ত নেকি বিভিন্ন ধৰণৰ বহুত পাঠ আছিলে আৰু তাত কুৱেশ্যনো সোধা হৈছিলে সেইবোৰ আকৌ ঠিক কৰি দিছিলে That was not so bad the part Margie hated Most was the slot where she had to put homework and test papers সেইটো ইমানো বেয়া নাছিলে কিন্তু আটাইতকৈ বেয়া লগা কথাটো আছিল মাৰ্জিৰ কাৰণে যে যেতিয়া তাই হোমৱৰ্ক কৰিব লাগিছিলে আৰু টেষ্ট পেপাৰবোৰ সলভ কৰিব লাগিছিলে She always had to write them out in a punch code they made her learn when she was 6 years old. আৰু এই সকলোবোৰ মাৰ্জিয়ে সদায় এটা পাঞ্চ কোড তেওঁলোকৰ সিস্টেমৰ এটা পাঞ্চ কোড যেটো থাকে সেই পাঞ্চ কোডৰ মাধ্যমেৰে লিখিব লাগিছিলে আৰু সেইবোৰ তাইক 6 বছৰ বয়সতে শিকোৱা হৈছিল and the mechanical teacher calculated the marks in no time আৰু সেই যান্ত্ৰিক শিক্ষকজনে মাৰ্জিয়ে পোৱা নম্বৰসমূহ অতি তৎক্ষণাত গণনা কৰি পেলাইছিল The inspector had smiled after he was finished and patted Margie's head আৰু ইন্সপেক্টৰজনে যেতিয়া কামটো সমাধান কৰি পেলাইছিলে তেতিয়া মাৰ্জিৰ মূৰত মৰমেৰে হাত বুলাইছিল He said to her mother It's not the little girl's fault Mrs. Jones এইটো এই সৰু ছোৱালীজনীৰ ভুল নহয় মিছেছ জোনছ বুলি কাক সম্বোধন কৰা হৈছে ইয়াত মাৰ্জিৰ মাকক I think the geography chapter was geared a little too quick মই ভাবো যে জিওগ্ৰাফিৰ যিখিনি অংশ সেইটো খুব বেছি খৰতকীয়া কৰি পেলোৱা হৈছে Those things happen sometimes এইবোৰ কেতিয়াবা হয় I have slowed it up to an average 10 years level মই ইতিমধ্যে ইয়াক গড়ে 10 বছৰীয়া ল'ৰা-ছোৱালীৰ লেভেললৈকে ইয়াক মই স্লো ডাউন অৰ্থাৎ লেহেমিয়া কৰি দিছো Actually the overall pattern of her progress is quite satisfactory আৰু আসলতে তাইৰ যেটো উন্নতি মানে তাই যিখিনি উন্নতি কৰি আছে হেয়া অতি সন্তোষজনক and he patted Margie's head again আৰু তেওঁ মাৰ্জিৰ মূৰত আকৌ হাত বুলাইছিলে Margie was disappointed She had been hoping they would take the teacher away altogether Margie হতাশ হৈছিলে তাই ভাবিছিলে যে হে যান্ত্ৰিক টিচাৰজনক একেবাৰে আঁতৰাই পেলোৱা হ'ব They had once taken Tommy's teacher away for nearly a month because the history sector had blanked out completely. এবাৰ তেওঁলোকে কি কৰিছিলে টমিৰ টিচাৰজনক এমাহৰ কাৰণে আঁতৰাই দিছিলে সিস্টেমৰ পৰা কাৰণ টমিৰ যেটো হিষ্টৰী অংশ অৰ্থাৎ ইতিহাসৰ যেটো অংশ হেয়া কমপ্লিটলি ব্ল্যাঙ্কড আউট হৈ গৈছিলে অৰ্থাৎ নাইকিয়া হৈ পৰিছিলে So she said to Tommy,
Why would anyone write about school? আৰু সেইকাৰণেই টমিক মাৰ্জিয়ে সুধিছিলে যে কোনোবাই কিয় স্কুলৰ বিষয়ে লিখিব, কাৰণ স্কুল তেওঁলোকৰ কাৰণে অতি ভয়ানক। Tommy looked at her with very superior eyes. Because it's not our kind of school, stupid. This is the old kind of school that they had hundreds and hundreds of years ago. টমিয়ে তাইৰ ফালে ডাঙৰ ডাঙৰ চকুৰে চাইছিলে আৰু কৈছিলে, কাৰণ এয়া আমাৰ দৰে স্কুল নহয় মূৰ্খ, এয়া শ বছৰ আগৰ পুৰণা পদ্ধতিৰ স্কুল। He added loftily, pronouncing the word carefully, centuries ago. He আকৌ লাহেকৈ কৈছিল যে শতাব্দীৰ আগৰ। Margie was hurt. Well, I don't know what kind of school they had all that time ago. She read the book over his shoulder for a while, then said, anyway, they had a teacher. Margie অলপ দুখ পাইছিলে আৰু তাই নিজৰ মাজতেই কৈছিল যে ঠিক আছে, মই নাজানো সেই সময়ত সিহঁতৰ কেনেকুৱা ধৰণৰ স্কুল আছিল। আৰু এইখিনি কৈ তাই টমিয়ে পঢ়ি থকা কিতাপখন টমিৰ কান্ধৰ ওপৰ ফালেৰে এবাৰ চকু ফুৰালে আৰু তেতিয়া ক'লে যে এনিৱে দে হেড এ টিচাৰ। যিয়েই নহওক তেওঁলোকৰ এজন শিক্ষক আছিল। Sure, they had a teacher, but it was not a regular teacher, it was a man. টমিয়ে তাইক ক'লে যে নিশ্চয়কৈ তেওঁলোকৰ এজন শিক্ষক আছিল আৰু আমাৰ নিচিনা এই সাধাৰণ শিক্ষক নহয়, সেইজন এজন মানুহ আছিলে। A man? How could a man be a teacher? মানুহ? কেনেকৈ এজন শিক্ষক হ'ব পাৰে? মাৰ্জিয়ে সুধিলে। Well, he just told the boys and girls things and gave them homework and asked them question. আচ্ছা, টমিয়ে ক'লে উত্তৰত যে তেওঁ ল'ৰা ছোৱালীক বস্তুবোৰ শিকাইছিলে, তেওঁলোকক হোমৱৰ্ক কৰিবলৈ দিছিলে, অৰ্থাৎ ঘৰুৱা অনুশীলন কৰিবলৈ দিছিলে আৰু তেওঁলোকক কুৱেশ্যন সুধিছিলে। A man is not smart enough. মাৰ্জিয়ে কৈছে যে এজন মানুহটো ইমান স্মাৰ্ট হ'ব নোৱাৰে। টমিয়ে তেতিয়া ক'লে, Sure, he is. My father knows as much as my teacher. নিশ্চয়কৈ পাৰে, কাৰণ মোৰ দেউতাও এজন শিক্ষকৰ সমানেই জানে। He knows almost as much, I betcha. He knows almost as much, I betcha. টমিয়ে আকৌ ক'লে যে মই জানো যে সেই মানুহজনে অৰ্থাৎ সেই শিক্ষকজনে প্ৰায় সকলোবোৰেই জানিছিল, মই চিয়'ৰ সেইটো। Margie was not prepared to dispute that. মাৰ্জি এই কথাবোৰক লৈ তৰ্ক কৰাৰ কাৰণে প্ৰস্তুত নাছিল। She said, I would not want a strange man in my house to teach me. মই এজন অপৰিচিত মানুহক মোক শিকোৱাৰ কাৰণে মোৰ ঘৰত অনাটো নিবিচাৰোঁ। টমি screamed with laughter. You don't know much, Margie. টমিয়ে খুব জোৰকৈ হাঁহি দিলে আৰু ক'লে যে তুমি বেছি একো নাজানা মাৰ্জি। The teachers didn't live in the house. They had a special building and all the kids went there. শিক্ষকসকলে ল'ৰা ছোৱালীৰ ঘৰত থকা নাছিলে, তেওঁলোকৰ কাৰণে এটা ডাঙৰ স্পেচিয়েল বিল্ডিং আছিলে, বেলেগকৈ এখন ঘৰ আছিলে আৰু তাত সকলো ল'ৰা ছোৱালীয়ে গৈছিল পঢ়িবৰ কাৰণে। And all the kids learned the same thing? মাৰ্জিয়ে সুধিলে, আৰু সেই সকলোবোৰ ল'ৰা ছোৱালীয়ে একেটা বস্তুৱেই শিকিছিল নে? তেতিয়া টমিয়ে ক'লে, Sure, if they were the same age. নিশ্চয়কৈ যদি তেওঁলোক এটা সমান বয়সৰ হয় তেন্তে তেওঁলোকে সকলোৱে একেটা বস্তুৱেই শিকিছিলে। তেতিয়া মাৰ্জিয়ে ক'লে, But my mother says a teacher has to be adjusted to fit the mind of each boy and girl it teaches, and that each kid has to be taught differently. কিন্তু মোৰ মায়েতো কয় প্ৰত্যেকজন ল'ৰা ছোৱালীৰ মনত এডজাষ্ট হ'ব পৰাকৈ বেলেগ বেলেগ টিচাৰৰ প্ৰয়োজন আৰু প্ৰত্যেকটো শিশুকেই বেলেগ বেলেগকৈ শিকোৱা উচিত। Just the same, they didn't do it that way then. If you don't like it, you don't have to read the book. তেতিয়া টমিয়ে ক'লে যে এইবোৰ কথা সেই আগৰ মানে যুগৰ আগৰ স্কুলবিলাকত নাছিলে, তোমাৰ যদি ভাল লগা নাই তেন্তে তুমি এই কিতাপখন নপঢ়িবা। I didn't say I didn't like it, Margie said quickly. She wanted to read about those funny schools. মাৰ্জিয়ে তেতিয়া
খুব খৰতকীয়াকৈ উত্তৰ দিলে যে মইতো কোৱা নাই মই কিতাপখন বেয়া পাইছোঁ বুলি বা মোৰ ভাল লগা নাই বুলি। আৰু তাই সেই আগৰ সহযোগ আগৰ মানে মজা যিটো পাইছে তাই এইবোৰ কথা শুনি, সেই মজাকীয়া স্কুলবিলাকৰ বিষয়ে পঢ়িবলৈ তাই উৎসাহী হৈছিল। They were not even half finished when Margie's mother called. Margie স্কুল সেই কিতাপখনৰ প্ৰায় আধাও তেওঁলোকে শেষ কৰিব পৰা নাছিল আৰু তেতিয়াই মাৰ্জিৰ মাকে মাতিলে স্কুলৰ কথা মনত পেলাই। মাৰ্জি looked up. Not yet, Mama. মাৰ্জিয়ে উত্তৰ দিলে, মাকৰ মানে কথাটোত উত্তৰ দিলে, এতিয়াই নহয় মা। Now, said Mrs. Jones. And it's probably time for Tommy too. এতিয়াই, মাকে কৈছে, মাকে জোৰ দি কৈছে যে এতিয়াই সময়, আৰু নিশ্চয় টমিৰো এতিয়াও তোমাৰো সময় হৈছে পঢ়াৰ। Margie said to Tommy, Can I read the book some more with you after school? মাৰ্জিয়ে তেতিয়া টমিক ক'লে, মই এই কিতাপখন স্কুলৰ পিছত আকৌ তোমাৰ সৈতে বেছিকৈ পঢ়িব পাৰিমনে? তেতিয়া টমিয়ে কৈছে, Nonchalantly, he said. He walked away whistling, the dusty old book tucked beneath his arm. আৰু তেতিয়া টমিয়ে উত্তৰ দিছে যে পাৰিবা চাগে, আৰু সি সুহুৰি বজাই সেই পুৰণা কিতাপখন বাহুৰ তলত লৈ পেলাই আগুৱাই গুচি গ'ল। Margie went into the schoolroom. It was the right next to her bedroom, and the mechanical teacher was on and waiting for her. Margie তাইৰ স্কুলৰুমলৈ গুচি গ'ল, যিটো ৰুম তাইৰ শোৱা ৰুমৰ ওচৰৰ ৰুমটোৱে আছিল, আৰু যান্ত্ৰিক শিক্ষকজন অলৰেডি অন হৈ আছিলে, অৰ্থাৎ তেওঁলোকে যিহেতু ডিছপ্লেত কম্পিউটাৰাইজ ডিছপ্লেত স্কুল হয়, তেখেতসকলক শিকোৱা হয়, গতিকে যান্ত্ৰিক টিচাৰজন অন হৈ আছিলে আৰু তাইৰ কাৰণে অপেক্ষা কৰি আছিলে। It was always on at the same time every day except Saturday and Sunday. আৰু সদায় এনেকুৱাই হৈছিলে, এনেকৈয়ে তাই পঢ়িছিলে, মানে শনিবাৰ আৰু ৰবিবাৰৰ বাদে। কাৰণ তাইৰ মাকে কৈছিলে যে সৰু সৰু ল'ৰা ছোৱালীবোৰে সদায় ৰেগুলাৰলি একেটা সময়তেই পঢ়াটো মেইনটেইন কৰা উচিত, বা তেনেকৈ শিকিবলৈ ভাল। The screen was light up and it said, Today's arithmetic lesson is on the addition of proper fraction. Please insert yesterday's homework in the proper slot. তাইৰ পঢ়াৰ স্কুল ৰুমৰ যিখন স্ক্ৰীণ আছিলে সেইখন জ্বলি উঠিছিল, আৰু সেইটোৱে কৈছিল যে আজি আমি অংকৰ যিটো মানে এডিশ্যন অফ প্ৰপাৰ ফ্ৰেকশ্যন, অৰ্থাৎ যোগৰ যিখিনি অংশ সেইখিনি পঢ়োৱা হ'ব, আৰু যোৱাকালিৰ যিখিনি হোমৱৰ্ক আছিলে সেইখিনি প্ৰপাৰ স্লটত সোমোৱাই দিবৰ কাৰণে মাৰ্জি মানে অনুৰোধ কৰিছিলে। মাৰ্জিয়ে এটা দীঘলকৈ উশাহ লৈ কামটো কৰিছিলে। She was thinking about the old schools they had when her grandfather was a little boy. তাই সেই পুৰণা স্কুলসমূহৰ বিষয়ে ভাবি আছিলে যেতিয়া তাইৰ ককা দেউতা সৰু ল'ৰা হৈ আছিলে। All the kids from the whole neighborhood came laughing and shouting in the schoolyard, sitting together in the schoolroom, going home together at the end of the day. তেতিয়া সকলো ল'ৰা ছোৱালী মানে ওচৰ চুবুৰীয়া সকলো ল'ৰা ছোৱালী একেলগে হাঁহি ধেমালি কৰি স্কুল ফিল্ডলৈ আহিছিলে, একেলগে বহিছিলে স্কুল ৰুমত, আৰু একেলগে হাঁহি ধেমালিৰে দিনটোৰ শেষত ঘৰলৈ গৈছিলে। They learned the same things so they could help one another with the homework and talk about it. তেওঁলোক সকলোৱে একেটা বস্তুৱেই শিকিছিলে স্কুলত, যাতে তেওঁলোকে ইজনে আনজনক ঘৰুৱা অনুশীলনীসমূহত সহায় কৰিব পাৰিছিল। And talk about it. আৰু এই মানে শিকা যিবোৰ স্কুলত যিবোৰ শিকোৱা হৈছিলে সেইবোৰৰ বিষয়ে আলোচনা কৰিব পাৰিছিলে। And the teachers were people. আৰু শিক্ষকবোৰ কি আছিল? মানুহ আছিল। The mechanical teacher was flashing on the screen. When we add fractions half and 1/4. আৰু তেতিয়া মাৰ্জিয়ে পঢ়ি থকা স্ক্ৰীণখন জ্বলি উঠিছিলে, আৰু তাইৰ যান্ত্ৰিক টিচাৰজনে পঢ়াই আছিলে when we add fractions half and 1/4, etc. Margie was thinking about how the kids must have loved it in the old days. She was thinking about the fun they had. Margie তেতিয়া ভাবি আছিলে যে এই আগৰ স্কুলৰ ল'ৰা ছোৱালীসকলে স্কুলত গৈ চাগে কিমান ভাল পাইছিলে, আৰু তেওঁলোকে যিবোৰ মজা কৰিছিলে, ফূৰ্তি কৰিছিলে, ফান পাইছিলে, সেইবোৰৰ বিষয়ে মাৰ্জিয়ে ভাবি আছিল। এই পাঠটোৰ অসমীয়া ভাঙনি এইখিনিতে। আমি অহাটো ভিডিঅ'ত ইয়াৰ
কুৱেশ্যন এনচাৰসমূহৰ বিষয়ে আলোচনা কৰিম। কিবা যদি বুজি পোৱা নাই তোমালোকে ফ্ৰী ফিল কৰিবা আৰু কুৱেশ্যন কিবা থাকিলে সুধিবলৈ নাপাহৰিবা।